মৰমৰ ছাত্ৰ ছাত্ৰীসকল আৰু শ্ৰদ্ধাৰ দৰ্শকবৃন্দ, সকলোকে ছাকচেছ এমবিলৈ স্বাগতম জনাইছোঁ। আজি আমি দশম শ্ৰেণীৰ অন্য এটা পাঠলৈ আগবাঢ়িছোঁ। আজিৰ পাঠটিত আছে এটা খুব ধুনীয়া কবিতা। কবিতাটোৰ নাম হ'ল আমাণ্ডা। এই আমাণ্ডা কবিতাটো আজি আমি আগবঢ়াইছোঁ। আশা কৰোঁ সকলোৱে ভিডিঅ'টো শেষলৈকে চাবা। আমাণ্ডা, প্ৰথমতে এই ব্লু কালাৰত থকাখিনি আমি পঢ়ি দিছোঁ চোৱা। এভৰি চাইল্ড ফিলছ ডেট চি হি ইজ কণ্ট্ৰ'ল্ড এণ্ড ইনষ্ট্ৰাক্টেড নট টু ডু ওৱান থিং অৰ এনাদাৰ। সকলোবিলাক শিশুৱে কি ভাবে যে তেওঁলোকক যেন কিছুমান কাম কৰিবৰ কাৰণে কোৱা হয় বা কিছুমান কাম কৰিবৰ কাৰণে বাধা দিয়া হয়। ইউ টু মে ফিল ডেট ইউৰ ফ্ৰীডম ইজ কাৰ্টিল। হয়তো তোমালোকেও এইটো অনুভৱ কৰা যে তোমালোকৰ স্বাধীনতাটো কি কৰা হয়, কৰ্তন কৰা হয়, অৰ্থাৎ কমাই দিয়া হয়। ৰাইট ডাউন চাম অফ দ্য থিংছ ইউ ৱান্ট টু ডু বাট ইউৰ পেৰেণ্টছ ইল্ডাৰ্ছ ডু নট এলাউ ইউ টু। এতিয়া আমাক কিছুমান এনেকুৱা বস্তু, এনেকুৱা কথা লিখিব দিছে যিবিলাক তোমালোকে কৰিব বিচৰা কিন্তু তোমালোকৰ পেৰেণ্টছ বা তোমালোকতকৈ বয়সীয়াবিলাকে কৰিবৰ কাৰণে মানা কৰে। টু ৰিড দ্য পোৱেম এলাউড ফ্ৰম পেয়াৰ্ছ ইটছ ৰিডিং অল্টাৰনেট ষ্টেঞ্জাছ ইউ আৰ ইন ফৰ এ ছাৰপ্ৰাইজ। আৰু কবিতাটো পঢ়োঁতে গ্ৰুপ হৈ ল'ব দিছে, এটা গ্ৰুপে এটা ষ্টেঞ্জা পঢ়িবা আৰু অন্যটো গ্ৰুপে অন্যটো ষ্টেঞ্জা পঢ়িবা। নাম্বাৰ ওৱান গ্ৰুপটোৱে যদি এক নম্বৰ ষ্টেঞ্জাটো পঢ়া, দ্বিতীয় গ্ৰুপটোৱে দুই নম্বৰ ষ্টেঞ্জাটো পঢ়িবা। আচলতে কবিতাটো এটা সৰু ছোৱালীয়ে ড'ণ্ট বাইট ইয়ৰ নাইলছ আমাণ্ডা, তোমাৰ নখবিলাক কামুৰি নাথাকিবা আমাণ্ডা। ড'ণ্ট হাঞ্চ ইয়ৰ ছ'লজাৰ্ছ আমাণ্ডা, তোমাৰ কাণকেইটা কুজা কৰি নিদিবা আমাণ্ডা। ষ্টপ দেট স্লাউচিং এণ্ড ছিট আপ ষ্ট্ৰেইট আমাণ্ডা, কুজা হৈ নবহিবা আমাণ্ডা, চিধাকৈ বহা। চোৱা, এনেকৈ বহিলে শ্লাউচিং বুলি কয়, আমাক আমাণ্ডাক এনেকুৱাকৈ বহিব মানা কৰিছে। এই যে মানুহজনে বহিছে, এইটো এই বহি থকা প'চাৰ্ছটোক শ্লাউচিং প'চাৰ্ছ বুলি কয়, কুজা হৈ বহি থকা এটা অৱস্থা। ডিয়াৰ ইজ এ লেংগুৱেজ আমাৰেল চি হুৱে দ্য চৌল ইনহেবিটেণ্ট ইজ মি এ মাৰ্মেড ড্ৰিফ্টিং ব্লিছফুলি। এটা যদি নীৰৱ সাগৰ এটা থাকিলহেঁতেন, তাত ময়ে যদি অকলশৰীয়া বাসিন্দা হ'লোহেঁতেন কিমান সুন্দৰ লাগিলহেঁতেন, তাত যদি মই এটা জল পৰি হ'লোহেঁতেন। এইটো আচলতে আমাৰ আমাণ্ডাই এটা কল্পনা কৰিছে, কাৰণ তাইক তাইৰ পেৰেণ্টছ বা ইল্ডাৰ্ছবিলাকে কি কৰে, সদায় কণ্ট্ৰল কৰি থাকে, সদায় শাসন কৰি থাকে। সেইকাৰণে তাই এনেকুৱা ধৰণৰ এখন নীৰৱ সাগৰত জলপুৰি হোৱাৰ এটা কল্পনা কৰিছে। চোৱা, এনেকুৱা এখন সাগৰ য'ত সাগৰত ঢৌবিলাক কম থাকে, সাগৰৰ ঢৌবিলাক কম থাকিলে তাক এমাৰেল্ড লেংগুৱেজ চি বুলি কোৱা হয়। শান্ত অৱস্থাত আছে সাগৰখন, এইটো জলপুৰি হয়। ডিড ইউ ফিনিছ ইয়োৰ হোমৱৰ্ক আমাণ্ডা, তুমি তোমাৰ গৃহকাৰ্য কৰিলে না আমাণ্ডা। ডিড ইউ টাইডি ইয়োৰ ৰুম আমাণ্ডা, তুমি তোমাৰ কোঠাটো পৰিষ্কাৰ কৰিলে না আমাণ্ডা। আই থট আই টোল্ড ইউ টু ক্লিন ইয়োৰ শ্বুজ আমাণ্ডা, মই ভাবোঁ। আই এম ৰাপুনজেল, আই হেভ নট এ কেয়াৰ, লাইফ ইন এ টাৱাৰ ইজ ট্ৰেংকিল এণ্ড ৰেয়াৰ, আই উইল চাৰ্টেনলি নেভাৰ লেট ডাউন মাই হেয়াৰ ব্ৰাইট হেয়াৰ। তেতিয়া আমাণ্ডাই কল্পনা কৰিছে যে মই যদি ৰেপুনজেল হ'লোহেঁতেন, কাৰণ টাৱাৰত যিটো জীৱন, কাৰণ ৰেপুনজেল এটা কেৰেক্টাৰ হয়, জাৰ্মান ষ্টৰী এটাৰ কেৰেক্টাৰ হয়। ৰেপুনজেলে অকলশৰীয়াকৈ এটা ওখ টাৱাৰত ডাঙৰ হৈছিল আৰু ৰেপুনজেলৰ চুলিবিলাক খুব দীঘল আছিল। তোমালোকে ইউটিউবত ৰেপুনজেল ষ্টৰী বুলি চাৰ্চ কৰি চাব পাৰা, কবিতাটো বুজাত সহজ হ'ব। তো আমাণ্ডাইও ৰেপুনজেলৰ সেই জীৱনটো বিচাৰিছে, কাৰণ ৰেপুনজেলকো শাসন কৰিবৰ কাৰণে কোনো নাছিল, কাৰণ তাই অকলশৰীয়া আছিল, আৰু আমাণ্ডাই সেই ৰেপুনজেলৰ দৰে হ'ব বিচাৰিছে। সেইটো চোৱা, ৰেপুনজেল এনেকুৱাকৈ এটা ওখ টাৱাৰত অকলশৰীয়াকৈ আছিল, তাইক তাত শাসন কৰিবৰ কাৰণে কোনো নাছিল, তাইৰ চুলিবিলাক খুব দীঘল আছিল,
ইয়াৰ পৰা চুলি মেলি দিলে একদম মাটি পাইছিলগৈ এনেকুৱা কাহিনী আছে, তোমালোকে ইউটিউবত চাই ল'বা। ষ্টপ দেট চাকিং এডভান্স আমাণ্ডা, এই মনে মনে থকাটো বন্ধ কৰা আমাণ্ডা। ইউ আৰ অলৱেজ চ' মুডি আমাণ্ডা, তুমি সদায় ইমান মুডত থকা, সদায় কিবা এটা নিজৰ মতে চলি থকা। এনি ওৱান উড থিংক ডেট আই নেগড এট ইউ আমাণ্ডা, চবেই যিকোনো এজনে যিকোনো মানুহেই ভাবিব যে মই তোমাক লৈ বিৰক্ত হৈ আছোঁ। কবিতাটো কবি আছিল ৰবিন ক্লেইন। ইয়াত যিবিলাক শব্দ অৰ্থ দিয়া আছে সেইবিলাক তোমালোকে চাবা, পৰীক্ষাত আহে। নেক্সট ভিডিঅ'টোত মই ইয়াৰ প্ৰশ্নোত্তৰবিলাক তোমালোকক দিম। আজিৰ পাঠটোত মই এইখিনি আগবঢ়ালোঁ, আশা কৰোঁ সকলোৱে ভাল পাবা। আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু আমাৰ ভিডিঅ'বিলাক ভাল পালে শ্বেয়াৰ কৰিবা। ধন্যবাদ।